আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, মুম্বাইলৈ ৰাওনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লতা মংগেশকৰক শ্ৰদ্ধাঞ্জলি জনাবলৈ মুম্বাইলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী। দিনৰ 5:30 বজাৰ পৰা প্ৰভুকুঞ্জৰ বাসগৃহত শ্ৰদ্ধাঞ্জলিৰ বাবে ৰখা হ'ব কোকিলকণ্ঠীগৰাকীক। আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ, ইতিমধ্যে মুম্বাইলৈ ৰাওনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লতা মংগেশকৰক শ্ৰদ্ধাঞ্জলি জনাবলৈ মুম্বাইলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰীগৰাকী। দিনৰ 5:30 বজাৰ পৰা প্ৰভুকুঞ্জৰ বাসগৃহত শ্ৰদ্ধাঞ্জলিৰ বাবে ৰখা হ'ব কোকিলকণ্ঠীক। ইতিমধ্যে মুম্বাইলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লতা মংগেশকৰক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ বাবে মুম্বাইলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী। আৰু দিনৰ 5:30 বজাৰ পৰা প্ৰভুকুঞ্জৰ বাসগৃহত গুণমুগ্ধৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে ৰখা হ'ব কোকিলকণ্ঠীগৰাকীক। কোকিলকণ্ঠীগৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ ইতিমধ্যে মুম্বাইলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু দিনৰ 5:30 বজাৰ পৰা কোকিলকণ্ঠীগৰাকীৰ নশ্বৰদেহ ৰখা হ'ব প্ৰভুকুঞ্জৰ বাসগৃহত। গুণমুগ্ধ যাতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰে, শেষ বিদায় জনাব পাৰে, তাৰ ব্যৱস্থা কৰা হৈছে। আৰু 5:30 বজাৰ পৰা শ্ৰদ্ধাঞ্জলিৰ ব্যৱস্থা কৰা হৈছে প্ৰভুকুঞ্জৰ বাসগৃহত। গুণমুগ্ধৰ বাবে ৰখা হ'ব কোকিলকণ্ঠীগৰাকীৰ নশ্বৰদেহ।